মই যে যি শিকাম তাতকৈ তোমালোকে বহুত জানা, কিন্তু মই তোমালোকে একো নাজানা বুলি ধৰি লৈছোঁ। একদম একো নজনা ল'ৰা ছোৱালীক ক্লাছ নাইন বা টেনত উঠাৰ পিছত মই যেনেকৈ ক্লাছটো শিকাব বিচাৰিম সেইটো কৰিম। তোমালোকৰ কিছুমানৰ অলপ লছ হ'ব, কিছুমানৰ অলপ লাভ হ'ব। আমাৰ গণিতখনত এটা খণ্ড বীজগণিত আছে আৰু কেইবাটাও খণ্ড কি আছে, পাটিগণিত আছে আৰু জ্যামিতি আছে, মেইন খণ্ড তিনিটা। এই বীজগণিত খণ্ডৰ আৰম্ভণি আজিকালি আৰম্ভ হয় ক'ৰ পৰা, বীজগণিত আৰম্ভ হৈছে ক'ৰ পৰা, মানে চলক ব্যৱহাৰ কৰা অংকবিলাক আৰম্ভ হৈছে ক'ৰ পৰা, ক্লাছ ছেভেনৰ পৰা। ক্লাছ ছেভেনৰ পৰা আৰম্ভ হৈছে, ক্লাছ ছেভেনৰ পৰা আৰম্ভ হৈছে যদিও আমি ক্লাছ নাইন টেনত বীজগণিত যেতিয়া যোগ বিয়োগ পূৰণ হৰণ কৰিবলগীয়া হয় আমাৰ ল'ৰা ছোৱালীবিলাকে দুই চাৰিজনে পাৰে, মেক্সিমামে কি নোৱাৰে। কাৰণটো ক'ত, এইটো আমি অংকটো কৰিব জানো, ফাইভ প্লাছ ছিক্স মাইনাছ ফিফটিন, ফাইভ প্লাছ ছিক্স মাইনাছ ফিফটিন, এইটো জানো, চবে জানো, নহয়তো মই চবে জানো, এইটো ফাইভ প্লাছ ছিক্স মাইনাছ ফিফটিন ইজ ইকুৱেল টু, আমি ডাবল পাৰ্ট নকৰোঁ, এনেকুৱা সহজ পালে ইলেভেন মাইনাছ ফিফটিন বুলি নকওঁ, কি বুলি কওঁ, ডাইৰেক্ট মাইনাছ মাইনাছ ফ'ৰ বুলি কওঁ। ইয়াৰ আৰৰ কথাটো এনেকুৱা, কাৰোবাৰ কাৰণে কৈ দিছোঁ, কাৰোবাৰ আমনিদায়ক হৈছে, কাৰোবাৰ কাৰণে কৈ দিছোঁ এইকাৰণে, যদি এই সংখ্যা দুটা এটা কোণ ধনাত্মক এটা কোণ ঋণাত্মক, এই ধনাত্মক আৰু ঋণাত্মক যদি দুটা সংখ্যাক তোমাক লগ লগাব দিয়ে তেতিয়াহ'লে ইহঁত দুটা, এটা যদি মাইনাছ কৰিব দিয়ে তেতিয়া ইহঁতক ডাঙৰটোৰ পৰা সৰুটো মাইনাছ কৰি দিবা, বিয়োগ কৰি দিবা। দি উঠি প্ৰাধান্যটো কাক দিবা, মাইনাছটো, কাৰণ সি ডাঙৰ, গতিকে ডাঙৰক সদায় সন্মান কৰিব লাগে, এনেহেন গতিকে ডাঙৰটোক আমি সন্মান কৰিছোঁ, ডাঙৰৰ চিনটো কি, ডাঙৰৰ চিনটো কি মাইনাছ, গতিকে মাইনাছ কৰি মাইনাছ চিনটো দিলে হ'ল। কিন্তু এঘাৰৰ পৰা আচ্ছা ঠিকে আছে, এইটো এঘাৰ মাইনাছ পোন্ধৰ, আমি জানো ইহঁতক এই দুটা সৰল কৰিব লাগিলে আমাৰ কেতিয়াবা কনফিউজন হয়। মেক্সিমাম ল'ৰা ছোৱালীয়ে কি কৰে, বিয়োগ কৰি, বিয়োগ কৰে, বিয়োগ কৰিলে কি কৰে, চাৰি লিখে কিন্তু কি নিলিখে, মাইনাছ ফ'ৰটো নিদিয়ে। এতিয়া মাইনাছ ফ'ৰটো কিয় দিবলগীয়া হ'ল, তাৰ আৰৰ কাঠত কথাটো মই ক'লোঁ, কি বুলি ক'লোঁ, এইটো যোগ কৰিলে এইটো হ'ল, এইটো বিয়োগ দিম, এতিয়া দুটা সংখ্যা বেলেগ বেলেগ, চিনটো বেলেগ, ইয়াৰ প্লাছ ইয়াৰ মাইনাছ, গতিকে আমি বিয়োগ দিলে হ'ল, ডাঙৰৰ পৰা সৰুটো বিয়োগ দিম, কিন্তু সৰুটোৰ আগৰ চিনটো কি দিম, কি ডাঙৰটোৰ আগৰ চিনটো সন্মান সহকাৰে দি দিম, মাইনাছ হ'ব। বহুত কথা আহিল, সেইকাৰণে সেইধৰণে দিলোঁ আৰু, সন্মানটো দিলোঁ আৰু, তাক যিমান ডাঙৰ হ'লেও তুমি বিগ কৰি দিবা, কোনটো ডাঙৰ সেইটো চাই ল'বা। এতিয়া চাবা দেখা পাবি, কিন্তু ধাৰ আৰু জমাই নাজানে, ধাৰ কি জমা কি নাজানে নহয়, দেখা ফাইভ এক্স স্কুৱেৰ প্লাছ ছিক্স এক্স স্কুৱেৰ মাইনাছ ফিফটিন এক্স স্কুৱেৰ একে নহয়নে বাৰু, নে অলপ কিবা বেলেগ, ফাইভ এক্স স্কুৱেৰ প্লাছ ছিক্স এক্স স্কুৱেৰ মাইনাছ ফিফটিন এক্স স্কুৱেৰ কি হ'ব,
minus 4x square okay minus 4x square এটা একে লগে জানিলা হেতু আছিল সংখ্যা এটা ইয়াত আমি দুটা মান আখৰ ব্যৱহাৰ কৰিছো কি x square ইয়াত কিও minus x square হ'ব লগিয়া হল কিও minus 4x square হ'ব লগিয়া হল আৰু ইয়াত তো নাজানা কথা এটা আমি ব্যৱহাৰ কৰিছিলো নাজানা কথা এটা ব্যৱহাৰ কৰিছিলো এই নাজানা কথাটোৱে হৈছে কি নাজানা কথাৰ যিটো আখৰ ব্যৱহাৰ কৰো সেইটোৱে হৈছে আমি চলক হিচাপে কওঁ এটা চলকটো যদি একে নিচিনা হয় তেতিয়া হলেহে ইহঁতৰ এই আগৰ সংখ্যাবিলাক যোগ বিয়োগ পূৰণ হৰণ কৰিব পাৰি হৈছে আচ্ছা এইটো তোমালোকে জানা নাইনৰখিনিয়ে জানানে জানা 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 এয়া জানিবই লাগিব যদি মই তেনেকে নিলিখি এনেকে লিখিলো ফাইভ ছিক্স এক্স মাইনাস ফিফটিন এইটো কি হ'ব মাইনাস ফোর এক্স বা মাইনাস ফোর এক্স স্কোয়ার নতুবা মাইনাস ফোর হবনে কারণ তো চলকে কি কৰিছে এটা শব্দত কোৱা কিয় নহয় মাইনাস ফোর কিয় নহল আগৰ বাৰ যেনেকে তোমালোকে আগত এইকেইটা পাঁচ ছয় পোন্ধৰ এইকেইটা থাকোঁতে এইটো মাইনাছ ফ'ৰ হৈছিল এবাৰ আৰু এবাৰ হৈছিল মাইনাছ ফ'ৰ এক্স স্কুৱেৰ হ'ল এইবাৰ কিয় নহ'ল এক মিনিটে এটা শব্দত কোৱা চলকৰ হাত তেতিয়াহ'লে আমি কি বুলি কওঁ সিহঁতক কেতিয়া যোগ হ'ব একে চলক আৰু হাতবিলাক একে হ'লে তেনেকুৱা ৰাশিবোৰক আমি কি বুলি কওঁ পদবিলাকক কোৱা জানা এনে মানে বহুত টান কথা সুধিছোঁ বুলি ভাবি কোৱা নাই কি একে নিচিনা পদ কি পদ বুলি কয় একে নিচিনা পদক কি পদ বুলি কয় সদৃশ পদ সদৃশ পদ হ'ব সদৃশ পদ হ'লে সেই পদকেইটা যোগ যোগ থাকিলে যোগ বিয়োগ থাকিলে বিয়োগ যোগ বিয়োগ কৰিব পাৰি সদৃশ পদ সদৃশ পদ থাকিলে আমি যোগ বিয়োগ কৰিম কিন্তু সদৃশ পদ নহ'লে যোগ বিয়োগ আমি কৰিব নোৱাৰোঁ এইটো এক চলকত ঘাত কিমান দুই এইটোত ওৱান এইটোত নাই মানে জিৰ' এতিয়া ঘাত বেলেগ বেলেগ এতিয়া ঘাত বেলেগ বেলেগ হ'লে যদিও চলক একে আছিল ইটো চলক আমি ব্যৱহাৰ কৰিব পাৰোঁ এইদৰে মানে যদিও ঘাত চলক একে আছিল ঘাতবিলাক বেলেগ বেলেগ হোৱাৰ কাৰণে ইহঁতক কি কৰিব নোৱাৰোঁ আমি যোগ বা বিয়োগ কৰিব নোৱাৰোঁ মানে সৰল কৰিব নোৱাৰোঁ কাৰণ ইহঁত কি নহয় সদৃশ পদ নহয় একে পদ নহয় সেইকাৰণে নোৱাৰোঁ সেইকাৰণে মাইনাছ ফ'ৰো নহয় মাইনাছ ফ'ৰ এক্স স্কুৱেৰো নহয় তেতিয়াহ'লে হয় কি এইটোৱে হয় এইটোৱে হয় কি হয় ফাইভ এক্স স্কুৱেৰে থাকিব প্লাছ ছিক্স এক্স মাইনাছ ফিফটিন এইটোৱে এটা ৰাশি এইটো এটা শুদ্ধ ৰাশি এই লাইনটো দি মই দুটা বস্তু বুজালোঁ কি বুজালোঁ সদৃশ পদ বুজালোঁ আৰু কি বুজালোঁ চলক বুজালোঁ এতিয়া মই বুজাম সহগ ফাইভ এক্স স্কুৱেৰ
এই পদটোৰ সহগ কিমান হাই যদি কোৱা হয় 5xy স্কোৱাৰ xৰ সহগ কিমান xৰ সহগ হয় নে 5 কোৱা হয় নে 5 হয় যদি একদম কনফিডেন্সলি কোৱা হয় আমি জানো আর হয় শব্দ এটা ব্যবহার করলে হয় শব্দ এটা যদি ব্যবহার নকর সহগ বুলি কল তেতিয়া হলে নহয় যদি মই হল সাংখ্যিক সহগ কিমান বুঝি পাইছানে সাংখ্যিক সহগ কি তেতিয়া হব কোন হাই এইটো হাই হব আর যদি শুনা হয় এক্স ইয়ার ডে কার সুদিছিল এক্সর সাংখ্যিক সহগ কি হাই কিন্তু এক্সর সহগ কিমান হব বলে কলে কি হব বাকি কিটা কিমান হাই ওয়াই স্কোয়ার গুড হাই ওয়াই স্কোয়ার বুঝি পাইছানে এতিয়া সহগ শব্দটোই ইয়াত যিটো চলকক ব্যবহার করে করেছো তার বাহিরে যেখানে থাকিব সহগ শব্দটোই সেই গোটেইখিনি বুঝাব কিন্তু সাংখ্যিক শব্দটোই সংখ্যাটোকে বুঝাব আর যদি মই সুধিলোহেঁতেন এক্স ওয়াই স্কোয়ারৰ সহগ কিমান তেতিয়া ফাইভ হব ডাইরেক্ট বুঝি পাইছানে ইয়ার লগত যদি মই আন দুটামান বস্তু যোগ দি দিও প্লাস রুট থ্রি এক্স ওয়াই স্কোয়ার প্লাস নাইন এক্স ওয়াই স্কোয়ার এইকেইটা কি পদ মই যোগ বিয়োগ আনিছো টেনত কামে হোৱা নাই লাহে লাহে কাম আহিব এইটো কি হব বাৰু ৰুট দেখাবে অলপ ভয় খাইছে ৰুট নালাগে থিয়ে দিলো কি হব ফাইভ এক্স ৱাই স্কুৱেৰ থ্ৰী প্লাছ থ্ৰী এক্স ৱাই স্কুৱেৰ প্লাছ নাইন এক্স ৱাই স্কুৱেৰ কিমান কিমান যোগ সৰল কৰা সৰল প্লাছ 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 পাৰিবা এই যেনেকৈ তোমালোকে সংখ্যাকেইটা যোগ কৰিছিলা ইয়াত তুমি ফাৰ্ষ্ট ছিলেকশ্যন কি কৰিবা ইহঁত সঠিক হয়নে নহয় চাই লোৱা ঠিক আছে সঠিক হয়নে নহয় হয় তেতিয়াহ'লে এই সংখ্যাকেইটা যোগ কৰি দিয়া সংখ্যা তোমাক যোগ কৰিব জানাহে গুড এতিয়া ধুনীয়া মাত ওলাইছে হয়নে সন্দেহ আছিল এইকেইটা সদৃশ পদ হয়নে নহয় এতিয়া সদৃশ পদ চাই ল'বা সদৃশ পদ থাকিলে যোগ বিয়োগ থাকিলে বিয়োগ কৰি দিবা পুৰণাত অলপ বেলেগ আছে কামটো মই যোগ বিয়োগত আছো বৰ্তমান এতিয়া ইয়াত যদি তুমি আৰু এটা ডাঙৰ সংখ্যা কৰি দিয়া মাইনাছ এক্স ৱাই স্কুৱেৰ তেতিয়া তুমি লগে লগে ক'ব পাৰিবা দুই লাইন তিনি লাইন লেখাৰ দৰকাৰ নাই কাৰণ সেয়া সদৃশ পদ হয়নে নহয় হয় গতিকে সদৃশ পদ হওয়ার লগে লগে গোটেইকেইটা চিনি পাইছে সদৃশ পদ গতিকে প্লাছ কেইটা প্লাছ মাইনাছ তো মাইনাছ করে দিলে হয় কি গুড টু এক্স ওয়াই স্কোয়ার সহজ হয়েছে না এটা সিলেকশন তো কোনটা করবো লাগে সদৃশ পদ যদি চিনি পোৱা তেতিয়াহলে এলজেব্রা যোগ বিয়োগ কোনো মরণ নাই কোনো মরণেই নাই নমরাই এটা মানে হৈছে এতিয়া মই গ'লে পাৰ হৈ গ'লো সদৃশ গ'লো আৰু কি গ'লো সহগ গ'লো চলক গ'লো এই ওপৰত এইকেইটা কি গ'লো হাত গ'লো সৰু সুৰা কথাখিনি গ'লো এতিয়া অলপ ওপৰলৈকে যাম হ'বনে হ'ব আমি ক্লাস এইট ঠিকই আইছো এক্স স্কোয়ার এক্স কিউ এই ফুট কিটা মানে হল পূরণ এক্স কিমান এক্স কিউ পূরণ এক্স স্কোয়ার পূরণ এক্স স্কোয়ার পূরণ এক্স কিউ পূরণ এক্স কিমান এক্স ও
x to the power 6 x to the power 6 3 দুগুণ 6 এটো নেকি অ ভালকে কও x to the power 6 x to the power 3 পূৰণ 2 3 পূৰণ 2 পূৰণ 1 3 দুগুণ 6 এটো নেকি ভাবেলে ও ভালকে কও ফাস্ট কথা তোমালোকে জানা মই না জানো বা মই জানো তোমালোকে একো না জানা এনকে হুদি আছো এতিয়া জি জানা কোয়া ফুল হলেও কথা নাই শুদ্ধ হলেও কথা নাই বড়িয়া বড়িয়া কোয়া না কো মানে কি করিলে শুদ্ধ হইছে মানে কি করিলে হেতু কোয়া এতিয়া মানে কি করিব লাগে কিয় কেতিয়া গোটেইখিনি জানিব লাগিব ক'ত কেতিয়া কিয় বিখ্যাত গোটেইখিনি জানিব লাগে হৈছে ধুনীয়া হৈছে কিয় যোগ কৰিছে মই সেইটো সুধিছোঁ কিয় যোগ কৰিব লাগে হ'ল সেইটো সুধিছোঁ হা চলকগীতা একে চলকগীতা একে হ'লে মানে ভূমিটো একে য'ত বহি থাকিব ভূমিটো একে তেতিয়া সূচকগীতা কি হয় যোগ হয় যদিও সিহঁত ভূমিকেইটা হেলিপথ কেইটা কি হৈ আছিল পূৰণ হৈ আছিল বুজি পাইছেনে এতিয়া সৰু কথা কিন্তু মন কৰিব লাগিব এইখিনিবিলাকত ডাঙৰ ডাঙৰ নালাগে ডাঙৰ ডাঙৰ অট'মেটিক পাৰিবা কিন্তু এই সৰু সৰু কথাবিলাক মনত নাহিলে নহ'ব গতিকে তোমালোকে কেতিয়াবা এইটো ছয় লিখিবা নহয়নে ভাবিবা মই সেইকাৰণে সুধি আছোঁ ছয় লিখিলে ভাবিবা এইটো পূৰণহে কৰিলা নেকি নহয়নে বাৰু এইটো এতিয়া ছয় ছিক্স লিখিলে যিয়ে জানা নাই যিয়ে ধৰ জানা নাই নাজানে তেওঁ বহীটো চাই বা ছাৰে লিখাৰ পিছত কি ভাবিব মনেদি কি ভাবিব মনেদি কি ভাবিব পূৰণ কৰিছে নিশ্চয় কাৰণ তিন দুগুণ ছয় হয় সেনেকৈ ভাবি নহয় ভাবিব নহয় তোমালোকেও ভাবিবা আমাৰ ল'ৰা ছোৱালীও ভাবে আৰু আমিও হয়তো পঢ়োঁতে আমিও ভাবিছিলোঁ সেইকাৰণে আমি এতিয়া কিয় এইটো নহয় সেই কথাটো ক'ব গৈছোঁ তেওঁ শুদ্ধ কথা কৈছে টু যোগ থ্ৰী যোগ ইয়াৰ ওপৰত একো নহ'লে কোন ওৱান সেইকাৰণে টু টু দি পাৱাৰ ছিক্স ক্লাছ এইটত আমি এনেকৈ শিকাই আহিছোঁ সেইকাৰণে টেনত আহি বা নাইনত আহি কি বুলি কৈছোঁ টু টু দি পাৱাৰ ছিক্স এই ক্লাছ এইটত শিকাওঁতে তেওঁ নুশুনিলে বা বস্তুটো বুজি নাপালে বা চলক কি বস্তুটো নাজানিলে ভূমি কি আইডিয়াটো নাহিল যেতিয়া অলপ নাইন টেনত আহিল বয়সো হ'ল পাছ কৰিব লাগে নহ'লেতো মোৰ এতিয়া মান সন্মান যাব বিদ্যালয়ৰ সন্মান যাব তেতিয়া তোমাৰ ধাৰণা হ'ল শিকিব লাগিল শিকিব যত্ন কৰিছা তিন দুগুণ ছয় সেনেকৈ সেইকাৰণে ভুল হ'ল গতিকে সেইটো তিন দুগুণ ছয় নহয় কি থ্ৰী যোগ টু যোগ থ্ৰী যোগ ওৱান টু প্লাছ থ্ৰী প্লাছ ওৱান এতিয়া মই গোটেইখিনি ক'লোঁ ভূমিটো যদি তেওঁ ক'লেই নহয় ভূমিটো যদি একে হয় যদি সিহঁত পূৰণ হৈ থাকে এইকেইটা কি বুলি কয় ওপৰৰ ঠাইকেইটা সূচক সূচক ঠিক আছে সূচককেইটা কি হয় যোগ হয় ৰৈছেনে মনত এতিয়া অলপমান কমপ্লেক্স কৰি দিব মানে অলপ জটিল কৰি দিব কেনেকৈ এক্স ৱাই ডট ৱাই স্কুৱেৰ এক্স স্কুৱেৰ ডট এক্স কিউব ৱাই স্কুৱেৰ এনেকৈ দিলে পূৰণ কৰিব দিছে এতিয়া কোৱা চব কি হ'ব অলপ ডাঙৰ হ'ল নেকি ডাঙৰটো হোৱা নাই এনে আগৰ কথাখিনি বুজি পাইছানে কোৱা বুজি পাইছোঁ নাপাইছোঁ এতিয়া পাইছা নে নাই পাইছা এইটো কোৱা এতিয়া অঁ কওঁ এজনে কৈছোঁ বাৰু থিয় যোনে ক'ব বিচাৰিছে থিয় হৈ গ'লে মানে ধুনীয়াকৈ ক'বা তুমিয়ে কোৱা কৈছিলা নহয়
x to the power 6, y to the power 5. Silong, more mukham khana kor. Yar husab kiman? 1. Aru x khumi kote se? Yeah. Ifali pala hoye gelo bande gul nai. Plus 2. Plus 3. Y to the power 1. Plus 2. Plus 2. Kiman hol? X to the power 6. Y to the power Hi. এটা হয় যাইবল ব ঠিক আছে নে কোনবাই যদি না জানিছিলাও জানা হে না জানা নহয় কিন্তু ঘটনা বিলাক ইয়াত থাকে ইটো হলে এক্স ওয়াই কিছু মন মনত আহে জি অঙ্ক ভালকে ধৰিব পাৰাই ইটো উল্টি থাকে গুড ইটো এটা বেলেগ হ'ব মানে বাৰু তোমাৰ লগৰ কি দিবা অঙ্ক বিলাক চেনি কোৱা হয় যে এক্স স্কোৱাৰ এক্স মাইনাস এক্স স্কোৱাৰ প্লাস x x x to the x cube kono bhai hitu account lekhonte likhi dile minus x square puro gondogol hoise niki minus x square plus x cube kita por asile char jone likhunde ene ga likhi dile jera monot tumi dharana kori asa purbe anla anla enuka monot dharana na hoyna baro an chara itu bhulke likhila square to ha agor asil itu pisor asil ये भूल के लिखले नेकी सारे नाय लिखा जे आमी सार बिलाके ए কথা বিলা না ভাবো এই কারণে না ভাবো তোমালক মানে আমি হিকাউন্ট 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 হে কথা বিলা মনলৈ না হে এটু বিষয় এটু হবো এনকে ভাবি লিখি দিয়া হয় তোমালকর সারাও লিখে মই সারাও লিখো আমার স্কুল কিন্তু এই বস্তুটুকে ম্যাক্সিমাম ছাত্র ছাত্রী বুঝি পালে মিনিমাম ছাত্র ছাত্রী থৰি বনোৱাইলে সারে এইটো কথা ভাবি থাকোতে হল এইটো কি লিখিলে পূর্বে আনিলে পূর্বে আনিলে বুলি থাকোতে তাহলে তলৰখিনি হ্যাক কৰিলে তলৰখিনি কোৰ পৰা আহিল একো গমে নহয় আৰু জিয়ে লগে লগে বুজি পাই গৈছে এইটো উল্টাই লৈছে খাতটো আগৰ খাতটো ডাঙৰ খাতটো সন্মুখ দেখিছে পিছৰ সৰু খাতটো পিছত নিছে বাপলা ধনাত্মকটো আগত আনিছে ঋণাত্মকটো পিছত নিছে এনেকৈ যদি লিখাৰ লগে লগে ভাবি লৈছে তেওঁ গোটেইখিনি অংক চাই গৈছিল বুজি পালে যোনে এইটো উল্টালে কিয় এনেকৈ ভাবি থাকিলে তেওঁ নহ'ল নহয়নে বাৰু এইটো একো কথা নাই এইটো হ'ব পাৰে এনেকুৱা হ'লে একো নাভাবিবা এইটো সন্মুখ লিখিছে এইটো পিছত দিছে ইয়াক কি বিধি বুলি কয় কি বিধি দুই পূৰণ তিনি তিনি পূৰণ দুই বেলেগ বেলেগ নেকি নহয় একে কি বিধি বুলি কয় কেইটামান বিধি আছে সেই বিধিকেইটা ফলো কৰি গ'লে হ'ল বিধি কি বিধি এইটো পূৰণৰ বিনিময় এইটো যুগৰ বিনিময় হ'ব নহয় জানো ইয়াক আগত আনিছো ইয়াক পিছত দিছো একোতো কৰা নাই সেইটো ইয়াক এনেকৈ পূৰণ চিন দিলোঁ ই আগত ই পিছত একো গণ্ডগোল নাই হৈ যাব যিটো বস্তু আমি যেনেকৈ এতিয়া টেবুলখন বিশৃংখল হৈ থাকিলে বেয়া পাওঁ একো নাই কিন্তু বস্তুটো কিছুমানত সেইটোৱে মাথাত সোমাই থাকে কিয় আহিল ক'ৰ পৰা আহিল এনেকৈ ভাবি থাকোঁতে অংকটো হেৰি হৈ যায় আমি নাভাবোৱে শিক্ষকখিনিয়ে হয় এই দুইমান সৰু কথাটো নাজানো এনেকৈ ভাবা যায় তোমালোকৰ খুটি নেট থাকিলে তথা থিয় হৈ ক'বা থিয় হৈ ক'বা আচ্ছা এতিয়া আমি বুজি পালোঁ চলক যদি একে হয় সূচকবিলাক যোগ হয় পূৰণ কৰিলে হৰণ কৰিলে বিয়োগ হয় আহি গ'ল হৰণ কৰিলে বিয়োগ হয় তেতিয়াহ'লে হৰণ কৰিলে হৰণ চিহ্নো দিব পাৰি নতুবা হৰণ চিহ্ন নিদিয়াকৈও ব্যৱহাৰ কৰিব পাৰি এক্স টু দি পাৱাৰ 6 ৱাই টু দি পাৱাৰ 9 হৰণ ৱাই টু দি পাৱাৰ 15 x স্কোয়ার কি হব অলপ অলপ টানকে দিছো বেশি টান না অলপমান টানকে দিছো কি হব কোয়া কোয়া মুখে মুখে x টু দি পাওয়ার 4 6 মাইনাস 2 y টু দি পাওয়ার
minus 9 minus 15. Kodike x to the power 4, y to the power minus 6. Ah, ¿y tú? ¿En qué le vas a encerrar? Y to the power minus 6 es el ¿y tú? ¿En qué le vas a encerrar? ¿Y tú? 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 ¿Y তেতিয়া হলে হি y টু দি পাওয়ার 6 হয় আকো যদি লব কৰি নিয়া হয় তেতিয়া হলে y টু দি পাওয়ার কি হয় মাইনাস 6 হয় বুঝি পেছানে y টু দি পাওয়ার মাইনাস 6 মিন্স 1 1 বাই y টু দি পাওয়ার 6 আমি এবলে এইটো কৈছো দেই মই এইটোৰ কথা কৈ আছো তোমালো এটা পঢ়ি আছে কি হয় 9 10 এইবিলাক কথা যদি ক্লিয়ার হৈ যায় অসুবিধা একো নাই আচ্ছা তাৰ পিছত কি পঢ়াই আছিল এইটো এটা এইটো আনসার তুমি যদি না জানা এখিনিতে রাখা হব ফুল মার্ক পাবা অসুবিধা নাই নম্বর দিব স্যার হবে এই আৰু অলপ যদি জানা কি লিখিব পাৰি জানো x টু দি পাওয়ার 4 ডিভাইডেড বাই y টু দি পাওয়ার কিমান 6 এনে গালি লিখিব বুঝি পেছানে x টু দি পাওয়ার 4 ইটো ডিভাইডেড minus 6 as an high divided by key hole y to the power 6 and try and a little it to kilo it to likileo full na high it to likileo full na one of the it to like that the more to it to have lal bully jadi one of my qua june zane tar monot from that night it is our monot from the asset it to have done it to have put up so the gay do that would draw it to do that would hurt যদি তোমালোকৰ এই বিলাক ধাৰণাটো থাকে তেতিয়া অসুবিধা আপোন এনেকে থাকিলেও এনেকে লব পাৰি তেনেকে থাকিলেও এনেকে লব বুজিছেনে কি হৈছে এতিয়া আমি অলমান এলিম অলমান ওপৰলৈ যাও কোন জামে দিয়া combined class yes sir x plus এটো কি বুলি কয় জেনে অসমীয়াত মই ভাত খাও এটো ধৰা দুটা শব্দ আছে মই যাও এনে কো আৰু এবিলা কি বুলি কয় মই ভাত খাও মই যাও অসমীয়াত কি এগিলা বাক্য মানে এটা আমাৰ হেৰি এবিলা কি সম্পদ এবিলা ৰাখি ৰাখি বুলি কও কি ৰাখি এইটো ব্যৱহাৰ কৰিছে যে x ব্যৱহাৰ কৰাৰ কাৰণে এটো কি ৰাখি এটা সলক যুক্ত বীজগণিতীয় ৰাখি কে ঘাতৰ এক ঘাতৰ এই এক ঘাতৰ ৰাখি আমি কি ৰাখি বুলি কওঁ ৰৈখিক ৰাখি প্ৰতিবিলাক জানা তোমালোকে কিন্তু মই বাহিৰৰ পৰা আহা কাৰণে ভাবিছা হৈছিলে বানানটো এইটো তালি বহা নাই এইটো এইটোৱে রৈখিক রাখি রৈখিক রাখি এই রৈখিক রাখিটোৰ এটা নিৰ্দিষ্ট মানৰ কাৰণে এটা নিৰ্দিষ্ট মানৰ কাৰণে এক্সৰ এটা নিৰ্দিষ্ট মানৰ কাৰণে সেই রাখিটোৰ মান শূন্য হয় কিনো মাইনাস 4 x or height যদি তুমি minus 4 বুলি ভাবা তেতিয়া ৰাখিটোৰ মান কি হ'ব 0 হ'ব
এই মাইনাস ফোর টুক এই রাখিটুর কি বলি কয়? ও গুড, শূন্য। মই শূন্য ওলালো, আকো কইছে চারিটুহে শূন্য, কনফিউজন এটা আহি যায়। সেইকাৰণে মই এই বস্তুটো আনছো। নাইনতো আছে, টেনতো আছে, আছেনে? নাইনত আছে এক্স প্লাছ ফোৰ। এই ৰাশিটোৰ ইয়াৰ ৰৈখিক ৰাশি যদি হয়, তেতিয়া এক্সৰ ঠাইত এনেকুৱা এটা মান ভাবা, যিটো মান ভাবিলে ইয়াৰ ফলটো কি হৈ যায়? শূন্য হয়, শূন্য হয়। তেতিয়াহ'লে এইটোহে শূন্য বুলি কয়। এক্স প্লাছ ফোৰৰ শূন্য কিমান? মাইনাছ ফোৰ। এইখিনি কথা শিকাৰ পিছতহে তোমালোকে কি পঢ়িব পাৰিবা, সমীকৰণ। আমাৰ বহুত ছাৰসকলৰো অলপ গণ্ডগোল আছে। এইখিনিতে আমি কি কৰি লওঁ, এই এক্সৰ মানটো উলিয়াবৰ কাৰণে ডাইৰেক্ট লিখি দিওঁ, এক্স প্লাছ ফোৰ ইজ ইকুৱেল টু জিৰ'। ডেট ইমপ্লাইজ এক্স ইজ ইকুৱেল টু, এইটো পক্ষান্তৰ কৰা বুলি কওঁ, কি হ'ল? মাইনাছ ফোৰ। এক্সৰ ৰিজাল্টটো কি ওলাল? মাইনাছ ফোৰ। এইটো সমাধান হ'ল, কিন্তু এক্স ইজ ইকুৱেল টু ফোৰ, মাইনাছ ফোৰটো সমাধান কৰা হ'ল, সমাধান বুলি কয়। কিন্তু এই ৰাশিটোৰ শূন্য নিৰ্ণয় এইটো নহয়। এই ৰাশিটোৰ শূন্য নিৰ্ণয় কৰিবলৈ এনেকৈ ল'ব নোৱাৰা, এইটো তুমি উলিয়াব পাৰিব লাগিব। কিমান, কিবা এটা মান বহালে এইটোৰ ৰাশিটোৰ ফলটো কি হ'ব লাগিব? শূন্য হ'ব লাগিব। তেতিয়াহে এই ৰাশিটোৰ শূন্য মান কিমান? মাইনাছ ফোৰ। এনেকৈ সহজতে থাকিলে পাৰিবা, নহয়নে বাৰু? ঠিকে আছেনে? ৱাই মাইনাছ ছিক্স শূন্য মান কিমান? প্লাছ ছিক্স। সবেই বুজি পাইছা? তাৰমানে ছিক্স মাইনাছ ছিক্স ইজ ইকুৱেল টু আমি কি পাম? জিৰ'। গতিকে ৱাই মাইনাছ ছিক্সৰ শূন্য কিমান? গুড, ছিক্স। নাইন টেন দুটাই বুজি পাইছা? এতিয়া মই আৰু অলপমান দিগদাৰ কৰি দিলোঁ। নিজে সেনেকৈ দিগদাৰ কৰি কৰি গৈ থাকিবা, লাষ্টত গৈ এমাহমান কষ্ট কৰাৰ পিছত দেখিবা যে তুমি অংকত কি হৈছা, ছাৰতকৈ ওপৰত আছা। বুজি পাইছানে? কি হ'ব? থ্ৰী এক্স প্লাছ ফোৰ, ইটোতো ৰৈখিক ৰাখি, একঘাতৰ ৰৈখিক ৰাখি, ইয়াৰ শূন্য কিমান? পটককৈ কোনে পাৰা পোৱা? কোৱা, মাইনাছ ফোৰ বাই থ্ৰী। এই পূৰণটো নোহোৱা হ'ব লাগিব, গতিকে মাইনাছ ফোৰ বাই থ্ৰী, মাই থ্ৰী পূৰণ মাইনাছ ফোৰ বাই থ্ৰী প্লাছ ফোৰ, এইটো এইটো কেঞ্চেল, গতিকে কি হ'ল? মাইনাছ ফোৰ প্লাছ ফোৰ ইজ ইকুৱেল টু জিৰ' হ'ল। সেইকাৰণে তোমালোকক এটা মনত ৰাখিবৰ কাৰণে উপায় এটা দিছে, কি? এই যে আমি সহগ শিকিলোঁ, সহগৰ আধাৰত ইয়াক অতি সহজে নিৰ্ণয় কৰিব পাৰি। এইটো এটা মডেল বনাই দিলে কেনেকুৱা হ'ব? এক্স প্লাছ বি, যাব এক্স প্লাছ বি, এক্স প্লাছ বিটো এটা মডেল কাৰ? কাৰ মডেল? নহয় কো, কাৰ মডেল? ৰৈখিক সমীকৰণ নহয়, ৰাশি, ৰৈখিক ৰাশিৰ মডেল। এইটো মডেল এক্সৰ, এটো কোন? এক্সৰ সহগ। বিটো কোন? ধ্ৰুৱ। এনেকৈ দিলে এইটোৰে মডেল বুলি ক'লোঁ যেনিবা। মই উদাহৰণৰ মডেল দিলোঁ এইটো। এতিয়া এইটো মডেল মই ইয়াৰ নহয় বুলি ক'লোঁ, এইটো কাৰ, এইটো উদাহৰণ মডেল নহয়, এইটো মডেল। এইটো কাৰ মডেল? ৰৈখিক ৰাশিৰ মডেল। গতিকে এক্স এ কোন? ইটোৰ, ইটোৰ যদি উদাহৰণৰ মডেল বুলি কওঁ তেতিয়া তিনি, নহয়নে? এইটো কোন এতিয়া? এইটো মডেলটোৰ ই কোন?
সহগ এইটো কোন ধ্রুবক এইটা ধ্রুবক যদি হয় তেতিয়া হলে ইয়ার শূন্যর কারণে তুমি কি করিব লাগিব শূন্য এটা তোমার নমুনা দিছে কি মাইনাস ডি বাই টু যদি প্লাস থাকে বি বাই এ সেই মডেলটোর পৰা তুমি কি আনিবা রৈখিক রাশির শূন্য কিমান মডেলৰ সহায়ক মাইনাস বি বাই এ তোমার এটা জি অঙ্ক নেদব কিয় মডেলত বহাই দিলেই হল জি অঙ্ক নেদায় কিয় মডেলত দিলেই হল যেনে ধরা ফাইভ এক্স মাইনাস ফোর এই মডেললে ভাবা মডেল কিমান হব প্লাস ফোর বাই ফাইভ মানে মাইনাস বি বাই ফোর নহয়নে চাবা মাইনাস বি বোর ফাইভ মডেলত গৈছো মাইনাস মডেলর মাইনাস বি কোন কি বোর মাইনাস ফোর বাই ফাইভ এ তো এ মানে ফাইভ গতিকে মাইনাসে মাইনাসে প্লাস ফোর বাই ফাইভ এই মডেলের আধারত আনিলে অতি সহজ হয়ে যাবে বুঝি পাইছানে এতিয়া মই ডি ঘাটলে যাম নাই নে বুঝি পাইছা এইটো ঠিকে আছে বেছি নকৰো আৰু হবয়ে আৰু কথা নাই এতিয়া পাৰিবা তোমাৰ সৰু সৰু কথাবিলাক তাৰপিছত আহিব এটা উদাহৰণ দিছোঁ টুৱাইছ এক্স স্কুৱেৰ প্লাছ ফাইভ এক্স প্লাছ থ্ৰী এইটো হৈছে বিঘাত ৰাশি অসমীয়াত জানিবা এইটো এটা বাক্য মানে শুদ্ধ হ'ব পাৰে অশুদ্ধ হ'ব পাৰে তাত চব আছে কৰ্তা কৰ্ম ক্ৰিয়া চব আছে কৰ্তা কৰ্ম ক্ৰিয়া থকা বাক্য অসমীয়ালৈ নাযাওঁ আমি অংকতে থাকোঁ এইটো এটা ৰাশি এই ৰাশিটো কি ঘাটৰ দ্বি ঘাটৰ ৰাশিটোক ইয়াক দ্বি ঘাটৰ বহুপদ বুলি কওঁ এই বহুপদটো তুমি শূন্য নির্ণয় করব লাগে কি করব লাগিব আমি এক বহাও দুই বহাও বা মাইনাস ওয়ান বহাও মাইনাস টু বহাও এনেকৈ বহাই গৈ থাকিলে শূন্য ওলাব রিজাল্টও শূন্য ওলাব কিন্তু সিটিয়ে কি নহয় সিটিয়ে নিয়ম নহয় এতিয়া আমি ইয়াক কি করিম উৎপাদক বিশ্লেষণ বঢ়িয়া উৎপাদক বিশ্লেষণ করে এইটোৱেতো বৰ ডাঙৰ কথা উৎপাদক বিশ্লেষণ কৰিব বহুতৰ অসুবিধা কেনে অসুবিধা কেনেকৈ কৰে নাজানো সেইটোৱে অসুবিধা নহয়নে বাৰু আচ্ছা এইটোৰ উৎপাদক আমি কেনেকৈ কৰিম তিন দুগুণ মানে কোনে কোনে পূৰণ কৰিব লাগে এক্স স্কুৱেৰৰ সাংখ্যিক হওক আৰু ধ্ৰুৱক কিমান হ'ল এতিয়া তুমি দুটা ছিক্সৰ দুটা মৌলিক উৎপাদক ভাঙা এই মৌলিক উৎপাদক বুলি কৈছোঁ মৌলিক সংখ্যাবিলাক জানিব লাগিব এইবিলাক ক'ব নালাগে নহয় মৌলিক সংখ্যা বুলি ক'ব লাগিব মৌলিক উৎপাদকত ভাঙা বুলি কৈছোঁ মৌলিকবিলাক জানিব লাগিব এতিয়া মৌলিক উৎপাদক দুটা তুমি যোগ কৰিলে বা বিয়োগ কৰিলে এই এক্সৰ সহগটো পাব লাগিব কি কৰিলে পাম পাঁচটো কেনেকৈ পাম এই দুটা টু প্লাছ থ্ৰী টু প্লাছ থ্ৰী কৰিলে পাম টু প্লাছ থ্ৰী কৰিলে কি পাম ফাইভ পূৰণ কৰিলে পূৰণ ফলটো যোগ কৰিলে মাজৰটো এইটো পাব লাগিব মন কৰিবা পূৰণ কৰিলে পূৰণ ফলটো হ'ব লাগিব যোগ কৰিলে মাজতো মই লগে লগে আৰু এটা উদাহৰণ দিম তেতিয়া তোমালোকে কবা এতিয়া এইটো ভাঙি দিলোঁ
এটো ঠাইত কি দিলো এই দুটা মানে 2x হ্যাঁ 2 প্লাস 3 লিখার অর্থ আছে নে কিছু মানে লিখে মই লিখি দিলো অসুবিধা নাই 2x স্কয়ার প্লাস 2x প্লাস 3x প্লাস 3 এটা কি মান 2x x প্লাস 1 প্লাস 3 x প্লাস 1 বুদ্ধি কৰি তুমি এটো ফেক্টৰ বহুত ডাঙৰ সংখ্যা হলে লিখিব পাৰা এই আৰ ব্ৰেকেটৰ ভিতৰত যিটো আছে এটো হবই লাগিব যদি নহয় ভুল হৈছে এতিয়া যদি নহয় ভুল হৈছে মই উদাহৰণ এটা দিম ফটককে এটো হল এই দুটা ৰাখি একে x প্লাস 1 হল ইনটো কি হ'ব 6 প্লাস 3 গুড 2x x প্লাস 3 এই দুটা কমন লোৱা মানে কি বাৰু কমন ললে এনেকুৱা কি হয় কমন লোৱা মানে কি জানানে x প্লাস 1 এই দুটা পদ ইটো এটা পদ এইটো এটা পদ এই পদ দুটাত x প্লাস 1 অংশটো একে একে হলে x প্লাস 1 এর এই পদটো হরণ কৰিব লাগে তেতিয়া কি বাৰ যাব 2x 3x প্লাস 1 পদটো হরণ কৰা কোনেৰে x প্লাস 1 এর কি বাৰ যাব তিনি বাৰ এনেকুৱা লোৱা কি বুলি কোৱা হয় কমন লোৱা আচ্ছা এতিয়া এই দুটা কি ৰাখি পূৰণ ফল হৈ আছে এই দুটা কি ৰাখি পালো এটো কি ৰাখি এটো কি ৰাখি গতিকে শূন্য কোৱা এটাকে শূন্য ইয়াৰ শূন্য মাইনাছ ওৱান ইয়াৰ শূন্য গুড মাইনাছ থ্ৰী বাই টু পাৰিলা এই শূন্য নিৰ্ণয় যেতিয়া ইয়াতে আছে নহয় মডেলত গুচি অলপ কমপ্লেক্স হ'লে মডেলত মাইন কৰিবা তেতিয়া আহি যাব ঠিক আছে এইটো মোক ক'বা এতিয়া মই এটা উদাহৰণ দিছোঁ একে নিচিনা উদাহৰণ এটা অংক হলেই বুজি পোৱা বুলি নাভাবিবা গণ্ডগোল থাকি যায় এইটো একে অলপমান বেলেগ দিছো নেকি নহয় ছিক্স নহয় এইটো ফাইভ ফিগাৰকেইটা একে কিন্তু ইয়াতে চব প্লাছ দিলোঁ সেই সিটো শেষৰটো মাইনাছ দিলোঁ কি হ'ব যোনে কৈছা থিয় হৈ কোৱাচোন ধুনীয়াকে মাইনাছ থ্ৰী চাবাচোন বাৰু কেনাটো ক'ত লাগিব 2 প্লাস 3 x মাইনাস 3 2x স্কয়ার প্লাস 2x প্লাস 5x মাইনাস 3 এই দুটার 2x কমন ললো এটু কি হল x প্লাস 1 এই দুটার প্লাস 3 কমন ললো এটু কি হল মিলিলে গণ্ডগোলটো তুমি টানি মিলাব লাগিব এতিয়া নহয়নে বাৰু নহ'ব নহয় 6x মাইনাস 6 সেইটো বুজি পাইছানে চাবাচোন বাৰু ইয়াৰ পূৰণ ফলটো কিমান পূৰণ ফলটো ইয়াৰ 2 ইয়াৰ 3 ঠিকে আছে 2 ইনটু 3 ইজ ইকুৱেল টু 6 তাৰপিছত এতিয়া এই দুটাই যোগ কৰিলে 5 হয় কিন্তু অংকটো নিমিলে তেতিয়া আমি কি লওঁ 6 পূৰণ 1 ইজ ইকুৱেল টু 6 ইয়াত যদি মাইনাছ থাকে মাজৰ আখৰ মিলাওঁতে এটা মাইনাছ আহিব লাগিব তেতিয়াহে মাইনাছে মাইনাছে প্লাছ হ'ব মানে এতিয়া কি হ'ল 2x স্কুৱেৰ প্লাছ 6 মাইনাছ 1 অল ইনটু x 3 মাইনাছ 3 2x স্কুৱেৰ প্লাছ 6x মাইনাছ 1x মাইনাছ 3 এতিয়া হ'ব হৈছে x প্লাস 3 মাইনাস 1 কমন x প্লাস 3 গতিকে x প্লাস 3 হল অল ইনটু 2x মাইনাস 1 হল ইজ ইকুয়াল হল শূন্য
Minus 3. 1 by 2. Well, I got Hetzar Halle Bessie Parahu. And the boy digs it all of Sarah. Take an air, so we would do this.